সকলোলৈ নমস্কার, জয় কুকিং ভিডিও লৈ আপোনালোকৰ ওচৰলৈ এবিধ ধুনীয়া সবজি ৰেচিপি ভিডিও মই লৈ আহিছো। আপোনালোকে ইন্ট্ৰো চাই গম পাইছে মই কি সবজি বনাবলৈ লৈছো। বলক দেরি নকৰি ৰেচিপিটো বনাবলৈ ভিডিওটো আৰম্ভ কৰো। আলু লৈলো দুই পিস হৰুকে কাটি লৈ ধুই লৈলো আলুখিনি। ফুলকবি লৈলো চারি পিস, ফুলকবি হৰু হৰুকে কাটি লৈছো। জিকা লৈলো দুই পিস, জিকাটোকো হৰুকে কাটি ললো। কেঁচা জলকীয়া লৈলো পাঁচ পিস, কেঁচা জলকীয়াখিনি দীঘল দীঘলকৈ ফালি ললো। পিঁয়াজ লৈলো এপিস, পিঁয়াজটোকো দীঘল দীঘলকৈ কাটি লৈছো। শুকান জলকীয়া লৈলো চারি পিস, নহৰু লৈলো এপিস, সৰুকৈ কাটি লৈছো নহৰুখিনি। আগৰ পৰা আধা লিটাৰ পানী বহাই থৈছিলো আৰু ফুলকবিখিনি ঢালি দিছো। ফুলকবিখিনি অকণমান সময়লৈ বইল কৰি ল'ম। ফুলকবিখিনি যিখিনি মিনিহৰ থাকে মিনিহৰখিনি ওলাই যাব বইল কৰাৰ পিছত নিমখ আধা চামুচ লৈ পেলাই ঢালি লৈছো। ফুলকবিখিনি এক মিনিটমান বইল কৰি ললো। বইল কৰি লোৱাৰ পিছত প্লেট এখন লৈ লৈছো, প্লেটখনত উলিয়াই লৈছো ফুলকবিখিনি। কেৰাহীৰ গৰম পানীখিনি পেলাই লৈ কেৰাহীটো আকৌ বহাই লৈছো চৌকাৰ ওপৰত। চাৰি চামুচ মিঠাতেল ঢালি লৈছো কেৰাহীটোত। মিঠাতেলখিনি ঢালি লোৱাৰ পিছত তেজপাত তিনিখিলা লৈ পেলাই ঢালি লৈছো আৰু মিঠাতেলখিনি কুমকুমীয়া গৰম কৰি লৈছো। শুকান জলকীয়াখিনি লৈ পেলাই ঢালি লৈছো। পাঁচফোৰণ লৈলো আধা চামুচমান লৈ পেলাই ঢালি লৈছো। তেজপাত, পাঁচফোৰণ আৰু শুকান জলকীয়াখিনি অকণমান সময়লৈ ফ্ৰাই কৰাৰ পিছত নহৰু লৈ পেলাই ঢালি ললো। নহৰুখিনি লৰাই লৈ ফ্ৰাই কৰি লৈছো অকণমান সময়লৈ। কাটি থোৱা পিঁয়াজখিনি লৈ পেলাই ঢালি লৈছো আৰু পিঁয়াজখিনিও ফ্ৰাই কৰি লৈছো। পিঁয়াজখিনি ফ্ৰাই কৰি লোৱাৰ পিছত কেঁচা জলকীয়াখিনি লৈ পেলাই ঢালি লৈছো আৰু কেঁচা জলকীয়াখিনি পিঁয়াজখিনি একেলগে ফ্ৰাই কৰি ল'ম অকণমান সময়লৈ। কাটি থোৱা আলুখিনি লৈ ল'লো, লৈ পেলাই ঢালি লৈছো। পিঁয়াজখিনিৰ লগত আলুখিনি অকণমান সময়লৈ ৰঙা কৰি ফ্ৰাই কৰি ল'ম আলুখিনি। দুই মিনিটমান আলুখিনি ভাজি লোৱাৰ পিছত আলুখিনি যোনটো কালাৰ আছিলে কালাৰটো বদলি হৈ গ'লগৈ চক। এতিয়া মই কাটি থোৱা জিকাখিনি লৈ পেলাই ঢালি লৈছোঁ। আলুখিনিৰ লগত জিকাখিনি অকণমান সময়লৈ লৰাই লৈ ভাজি ল'ম। আলুখিনিৰ লগত জিকাখিনি মিলাই লৈ অকণমান সময়লৈ ভাজি লৈছোঁ জিকাখিনি আৰু আলুখিনিক। সোৱাদ অনুসাৰ নিমখ এক চামুচ লৈ পেলাই ঢালি লৈছোঁ। আপোনালোকৰ সোৱাদ অনুযায়ী আপোনালোকে নিমখ ল'ব পাৰে। নিমখখিনিৰ লগত জিকাখিনি আৰু আলুখিনিৰ লগত মিলাই লৈছোঁ নিমখখিনি আৰু অকণমান সময়লৈ ভাজি লৈছোঁ আলু আৰু জিকাখিনি। প্ৰথমৰ পৰা আলুখিনি ফ্ৰাই কৰি লোৱাৰ কাৰণে আলুখিনি অলপ সিজি গ'লগৈ আৰু জিকাখিনি সিজিবলৈ বাকী আছে, এয়া চাওক। আৰু ফুলকবিখিনি আগতে মই বইল কৰি থোৱাৰ কাৰণে লাষ্টত মই ফুলকবিখিনি জিকা আৰু আলুৰ লগত ঢালি লৈছোঁ। মিলাই লৈ এতিয়া অকণমান সময়লৈ ভাজি ল'ম ফুলকবি আৰু আলুখিনি। ফুলকবিখিনি ঢালি লোৱাৰ পিছত জিকা আৰু আলুখিনিৰ লগত মিলাই লৈ অকণমান সময় ভাজি লৈছোঁ ফুলকবিখিনিক। ফুলকবিখিনি ঢালি লোৱাৰ পিছত আৰু এচামুচ নিমখ লৈ মই ঢালি লৈছোঁ আৰু হালধি এচামুচ লৈ পেলাই ঢালি লৈছোঁ। জলকীয়া গুড়ি এচামুচ লৈ পেলাই ঢালি লৈছোঁ। মোৰ ওচৰত মিট মচলা নাই, মই মিট মচলা নাই ধলা। মিট মচলা ঢালিলে চব্জি টেষ্টটো বহুতে ভাল লাগে খাই পেলাই। আপোনালোকে মিট মচলা ল'ব পাৰে, মই ইমানটা ব্যৱহাৰ কৰা নাই মচলা। মই হালধি আৰু জলকীয়া গুড়ি, পাঁচফোৰণ, শুকান জলকীয়া এইখিনি মই মচলা ব্যৱহাৰ কৰিছোঁ। চিম্পলভাৱে বনাইছোঁ এই ৰেচিপি চব্জিৰ। এপিচ বিলাহী মই আগৰ পৰা কাটি থৈছিলোঁ। কাটি থোৱা বিলাহীখিনি লৈ পেলাই ঢালি লৈছোঁ। বিলাহীখিনি অকণমান সময়লৈ ভাজি ল'ম ফুলকবি আলু আৰু জিকাখিনিৰ লগত। ফুলকবি আলু জিকাখিনিৰ লগত বিলাহীখিনি অকণমান সময়লৈ ভাজি ল'লোঁ। দেখি পাইছে বিলাহীখিনি অকণ অকণ গলি গ'ল। আধা লিটাৰ পানীলৈ ঢালি লৈছোঁ। পানীখিনি ঢালি লোৱাৰ পিছত চব্জিখিনিত পানীখিনি মিলাই লৈছোঁ লৰাই পেলাই। আঠ মিনিটৰ কাৰণে ঢাকনি এখন লৈ পেলাই ঢাকি দিছোঁ।
আর সবজিখিনি হয়ে থাকক আর টেম্পারেচারটো মই কম করে থৈছো 120 মানত করে থৈছো লাই লাই হয়ে থাকক বাটি এটা লৈ ললো ধনিয়া পাত এমুঠি লৈ লৈছো আর ধনিয়া পাতখিনি ধুই পেলাই সরু সরকে কাটি লম বাটিটোত ধনিয়া পাত এমুঠি কাটি লওয়ার পিছত 8 মিনিটৰ পিছত ঢাকনিখন খুলি ললো সবজির আর সবজিখিনি চক দেখিবলে কিমান ভাল লাগিছে আর জোলখিনি ডাঠ হয়ে গলকে সবজির আলু চক সিজি গলকে আলুখিনিও এই সবজির রেসিপি ভিডিওটো যদি আপনাদের সকলকে যদি ভাল লাগে ভিডিওটো লাইক শেয়ার সাবস্ক্রাইব করে দিব লগতে বেল আইকন ঘন্টিটো প্রেস করবলে নেপাহৰিব পুনৰবাৰ আপোনালোকৰ মাজলৈ আৰু এটা ৰেচিপি ভিডিঅ'লৈ মই হাজিৰ হ'মহি মোৰ ৰেচিপি ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকৰ সকলোকে বহুত বহুত ধন্যবাদ থাকিলে মোৰ ফালৰ পৰা এতিয়া কাটি থোৱা ধন্যবাদখিনি ঢালি ললোঁ আৰু কেৰাহীটো নমাই লৈছোঁ বাটি এটা লৈ ললোঁ আৰু বাটিটোত উলিয়াই লৈছোঁ সবজিখিনি আপোনালোকক সবজিখিনি কেনেকুৱা লাগিছে চাই পেলাই আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি মোক জনাবচোন ওপৰৰ পৰা ধনিয়া পাত অলপ ঢালি দিছোঁ আৰু মোৰ ৰেচিপিটো ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ থাকিলে সকলোলৈ